কি খবৰ আপোনালোকৰ মই বৰ্তমান অলপ অলপ ভালে আছো আপোনালোকক কি খবৰ জনাব আৰু বহুত দিনৰ মোৰ ভিডিঅ' এটা দিবলৈ বুলি ওলাইছো আপোনালোকে আৰু বন্ধুসকল এইটো ভিডিঅ' যোৱা বছৰে হয় আৰু এই বছৰ চাই দিবলৈ বুলি আপোনালোকক অনুৰোধ জনাইছোঁ সকলোৱে চাব আৰু এইবোৰ বছৰত মানে বিহুৰ ভিডিঅ' বনাবলৈ নোৱাৰিলোঁ কোনেও যাতে বেয়া চেয়া নাপায় সকলোকে অনুৰোধ জনাইছোঁ চাই ভাল পাওঁ বুলি আশা কৰিছোঁ সকলোৱে চাব খালি হা এবাৰ এবাৰ কিবা যি কি নহওক আজি হৈ গ'ল কাতি বিহু কাতি বিহু যিহেতু তুলসী পূজা কৰিব লাগিব সেইকাৰণে আমি এতিয়া বৰ্তমান লাগি আছো মই আৰু মোৰ ভাগিন ছোৱালীজনীয়ে আমি দুয়োটাই মানে এতিয়া দেখিছেনে হাতত পুৰা বগা বগা হৈ আছে বগা বগা সেইখিনি মানে এতিয়া কি হ'ল তুলসী নতুনকে তুলসী পুলি এটা ৰুই কিনে তাত মাটি চাটি দি মানে কাম চামখিনি কৰি লওঁ যিহেতু গধূলি সময়ত তুলসী তলে মৃগ বহু চৰে এনেকে বুলি গান এটা গাব লাগিব ন সেইকাৰণে এ আমি ধুনীয়াকে এতিয়া মানে তুলসী পুলিটো ৰুই লওঁ আৰু কেনেকে কি কৰি আছো আপোনালোকক দেখাই আছো তেনে ভিডিঅ'টো চাই থকা ধুনীয়াকে একদম ৰাউণ্ডকে দি লৈছো মানে বাইকৰ চকাটো আৰু মাজত মাতি দিছো গোবৰ অলপ দিম এতিয়া দি কিনে এতিয়া ৰুম ৰোৱা পাছত এইটো চাইজ খোৱা ৰং কৰি দিম এতিয়া দেখিবলৈ ভাল লাগিব আৰু ধুনীয়াকৈ গধূলি সময়ত আপোনালোকে দেখা পাব ভিডিঅ' ইয়াৰ ভিডিঅ'টো সেয়ে তেনেকৈ আপোনালোকে চাই থাকিব আৰু কাতি বিহুক শুভেচ্ছা সকলোকে জনাইছো তেনে এতিয়া আমি বৰ্তমান মানে কি হ'ল কথাটো এ গাঁৱৰে যিহেতু সৰু সৰু ল'ৰা ছোৱালী হওক বা গাঁৱৰ ল'ৰা ছোৱালীখিনি অহা নাই সেইকাৰণে টাইমো হৈ গ'ল এতিয়া আমিহে এতিয়া গোটেইখিনি আমি চাৰি পাঁচটিমান এতিয়া গৈ আছোঁ সিহঁতক আগবঢ়াই আনিবৰ কাৰণে আৰু পাৰিলে আমাৰ চাৰি দুই চাৰিঘৰ বানত মানে তুলসী তলে তলে গাম আৰু খাম সেইকাৰণে বুলি আমাৰ ঘৰত নিয়ম নীতি কৰাই নাই আগতীয়াকৈ গৈ বেলেগৰ ঘৰত খাই আহিম তাৰপিছত আমাৰ ঘৰত কৰিম ৰামচন্দ্ৰ দাসৰ ঘৰত ৰামৰ ধনুখন পূৰা একদম থিয়কাই থৈ দিছে এইখন আপোনালোকে চাব পাৰিব আহিলোঁ ৰাম ধনুখনৰ সন্মুখত যদি ফটোকপি বা ভিডিঅ' নবনাওঁ বেয়া কথা হ'ব সেইকাৰণে আপোনালোকে চাব বুলি ধুনীয়াকৈ আশা কৰিছোঁ চাই থাকিব দেইবাই আহি তুলসী তলে তলে গাই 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 আৰু এতিয়া মানুহৰ সমাগমটো চাব দেই ৰাস্তাৰ মাজত ইমানেই হৈ আছে মানে আপোনালোকে চাব মই আপোনালোকক দেখাই আছোঁ তেনেহ'লে এইবিলাকেই হৈ গ'ল তুলসী তলে তলে গাই গাই অহা মানুহসকল দেই সকলোকে দেখাই আছো মই আপোনাকো দেখাই দিছোঁ অঁ দেখাই দিছোঁ আপোনাক ঠিক আছে আপোনাককো দেখাই দিম অঁ প্ৰসাদ খাই আছে সকলোৱে আৰু এইফালে আমাৰ জেঠাই অ' জেঠাই কি খাই আছে তামোল প্ৰসাদ নাই নেকি ঠিক আছে বৰ্তমানকৈ আমাৰ ঘৰত দেখাই থাকিম আৰু আপোনালোকে চাই থাকিব ভিডিঅ'টো আমাৰ নৱক নৱক জুম কৰি দিছোঁ দেই আৰু সকলোৱে এতিয়া প্ৰসাদ বিতৰণ কৰি আছে প্ৰসাদ বিতৰণ মানে আপোনালোকে বেয়া নাপাব আৰু মানে পাতত দিয়া নাই পাত এতিয়া ঠাৰি গৈছে সময়ৰ দুখত মানে এতিয়া হাতে হাতে দি দিছে নহয় পলিথিনত লৈ লৈছে দেখিছেনে পলিথিনত ধুনীয়াকৈ লৈ লৈছে আৰু প্ৰসাদৰ টোপোলাকেইটা দেখিলে আপোনালোকে মানে চাওক কমচে কম পাঁচ কেজি তিনি কেজি চাৰি কেজি এনেকে এনেকে হৈ যাব আৰু চাৰি পাঁচজনলৈকে খাই থৈ পাৰিব জেঠাই মানে কমচে কম চাৰি পাঁচ দিনলৈকে চিন্তা নাই আৰু এই দেখিছো নহয় এইটো আৰু হৈ গল আৰু লৈ যোৱাটো ক'বই নালাগে কিমান লৈছো আৰু তই কিমান পালিখনৰ কিমান ফ্লেখ অ বিশ টকা তামোল পাণ হৈ গল আমাৰ বহুত উঠিলে দে মই কৈছো নমস্কাৰ দেখিছো নহয় আমাৰ ৰঙালী বুলি আমি কাতি বিহুটোকে খুবেই আনন্দ কৰো গতিকে মই বুঢ়ী মানুহ গাবও নাজানো গালো আৰু মাজতে নাচি নাচি ইমানে ধুনীয়া জয় জয় ইমানে এইবিলাকে ধেমালা ধুমেলা কৰি আছো আৰু এই আছে ভণ্টিজনী আৰু ধুনীয়াকে এতিয়া সকলোকে বিদায় দি লৈছো আৰু ভিডিঅ'টো ইমানেই আছিলে সকলোৱে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জনাবলৈ একেবাৰে নাপাহৰিব আৰু কি কম তেনেহলে হেপী কাতি বিহু বাই বাই